দহি বৰা খাই কোনে কোনে ভাল পায় মই কিন্তু বহুত বেছি ভাল পাওঁ আৰু মই ৰেষ্টুৰেণ্টত খাব কেতিয়াও নাযাওঁ ঘৰতে বনাওঁ অতি সহজ পদ্ধতি আৰু একেবাৰে কম সময়তে ঘৰত থকা সামগ্ৰীখিনিৰে বনাওঁ কেনেকৈ বনাওঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে লৈ আহিছোঁ নমস্কাৰ প্ৰিয় দৰ্শক মই ইন্দ্ৰাণী আপোনালোক আটাইকে পুনৰ এবাৰ মোৰ পাকঘৰত স্বাগতম জনাইছোঁ ৰেচিপিটো চাই ভাল পাই যদি লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰে যেন যিবোৰ দৰ্শক আজি প্ৰথমবাৰলৈকে মোৰ চেনেলত আহিছে এইদৰে সুস্বাদু ৰেচিপিবোৰ চাই থাকিবৰ কাৰণে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন আহক তেনেহ'লে দৰকাৰী যোগাৰখিনি কৰি লওঁ আৰু বনোৱা আৰম্ভ কৰোঁ আজিৰ ৰেচিপিটো দহি বৰা বনাবৰ কাৰণে এয়া 250 গ্ৰাম মাহৰ দাইল ভালদৰে ধুই পৰিষ্কাৰ কৰি 5 পৰা 6 ঘণ্টা পানীত তিয়াই থৈ দিব লাগিব এতিয়া এইখিনি কোমল হৈ পৰিছে সুন্দৰভাৱে ফুলি উঠিছে এতিয়া মই পানীখিনি পেলাই দিছোঁ আৰু গ্ৰাইণ্ডিং জাৰটোত দি এইখিনি গ্ৰাইণ্ড কৰি ল'ম আপোনালোকৰ ঘৰত যদি বাকলি নথকা মাহৰ দাইল নাই তেতিয়াহ'লে বাকলি থকা মাহৰ দাইলো ব্যৱহাৰ কৰিব পাৰে এই ডিছটোত কোনো কথা নাই আধা বটি ল'লোঁ আধা বটি লোৱাৰ পিছত ইয়াতে 4 টেবুলস্পুন পানী যোগ কৰিছোঁ পুনৰবাৰ একেবাৰে ভালদৰে মিহি হোৱাকৈ দাইলখিনি বটি একেবাৰে পেষ্টৰ দৰে কৰি ল'লোঁ এইখিনি ৰেডি হৈ গ'ল এতিয়া এইখিনি হাতখন মই পানীত তিয়াই লৈছোঁ আৰু খুব ভালদৰে ফেটিব লাগিব মিনিমাম 10 মিনিট সময় এইখিনি খুব ভালদৰে এইদৰে মই ফেটি থাকিম ইয়াতে কোনো ধৰণৰ বেকিং পাউডাৰ বেকিং সোডা ব্যৱহাৰ কৰা নহয় কিন্তু বৰাকিটা খুব সুন্দৰভাৱে ফুলিব কোমল হ'ব সেইকাৰণে এই প্ৰচেছটো বৰ দৰকাৰী এইখিনি মই 5 মিনিট ফেটি লোৱাৰ পিছত ইয়াতে জোখমতে নিমখ দিছোঁ এয়া মই ৰোষ্টেড জিৰা ব্যৱহাৰ কৰিছোঁ আপোনালোকেও কৰিব সৰু আদা এটুকুৰ একেবাৰে মিহি মিহিকৈ কাটি লৈছোঁ আৰু মই কেইটামান খিচমিচো দি দিছোঁ খিচমিচ দিয়াটো অপচনেল হয় দহি বৰাত খিচমিচ দিলে খাই বৰ ভাল লাগে মই মোৰ পাৰ্চনেল ফেভৰেট হয় সেইকাৰণে মই দিছোঁ এয়া চাওক এয়া 10 মিনিট সময় এইখিনি ফেটি ল'লোঁ আৰু এয়া হাতৰ পৰা পৰি যোৱা নাই দেখিছেনে এইটো কনসিষ্টেন্সি লাগিব হাতৰ পৰা পৰি যাব নালাগে এতিয়া ব্যাটাৰটো ৰেডি হৈছে এটা ফ্ৰাইং পেনত সৰহকৈ তেল গৰম কৰিবলৈ থৈছোঁ ৰিফাইন্ড অইলতে মই ভাজিম আপোনালোকেও ৰিফাইন্ড অইল ব্যৱহাৰ কৰিব এতিয়া বৰাকেইটা অকমান গোল কৰাৰ চেষ্টা কৰি অলপ গোল গোল কৰি ইয়াতে দি দিছোঁ এয়া চাওক এইদৰে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে বৰাকেইটা ভাজিম মই এইদৰে বৰাকেইটা তেলত দি দিছোঁ বৰাকেইটা চাৰিও সাইড সুন্দৰভাৱে ৰঙচুৱা হোৱাকৈ ভালদৰে ভাজিব লাগিব অকমান দূৰে দূৰে গাত লগালগিকৈ নিদিব নহলে আঠা লেটিয়া দৰে লাগি ধৰিব আৰু বৰাকেইটাৰ ওপৰত এইদৰে তেল দি দিব তেল ছটিয়াই থাকিব তেতিয়া বৰাকেইটা খুব সুন্দৰভাৱে ফুলিব আপোনালোকে দেখিছে কি সুন্দৰভাৱে বৰাকেইটা ফুলি উঠিছে ইয়াতে বেকিং পাউডাৰ বা বেকিং সোডাৰ ব্যৱহাৰ কৰা হোৱা নাই মই যে 10 মিনিট হাতেৰে ফেটি আছোঁ এই প্ৰচেছটোৰ কাৰণে বৰাকেইটা এইদৰে ভালদৰে ফুলিছে আৰু খুব কোমল হৈ উঠিছে এয়া চাওক বৰাকেইটা ৰঙচুৱাকৈ ভাজি পেলালোঁ এয়া হ'ব হৈছে চাৰিও সাইড যাতে একে ধৰণৰ ৰঙচুৱা হয় লুটিয়াই থাকি ভালদৰে ভাজি পেলাব লাগিব এয়া বৰাকেইটা মোৰ হৈ গ'ল এতিয়া উঠাই থৈ দিম তেলৰ পৰা আৰু আপোনালোকে যদি এইদৰে গোল গোলকৈ বৰা ভাজিব নোখোজে অকমান ফটাফটকৈ ভাজিব খোজে তেনেকুৱা এটা ষ্টাইলো মই আপোনালোকক দেখাই দিছোঁ পকৰীৰ দৰে আপোনালোকে এই বৰাকেইটা ভাজিব পাৰে এইদৰে ভাজিলে অকমান দেখাত ধুনীয়া হয় হোটেল ষ্টাইলত বৰাকেইটাত হাত লগোৱাৰ আগতে বেটাৰখিনিত পানীত নিশ্চয় হাতখন তিয়াই ল'ব নহলে হাতত লাগি ধৰে আৰু এইটো প্ৰচেছ অকমান ফটাফট হয় আৰু এইদৰে পকৰী ভাজোতে যেনেকৈ আপোনালোকে দি দিয়ে এইদৰে হাতেৰে দি দিব আৰু আপোনালোকে যদি গৰম তেলৰ পৰা অকমান ভয় ভাৱ এটা থাকে হাতখন ওচৰত নিব নিবিচাৰে বহুতে তেতিয়া চামুচেৰেও দিব পাৰে কথা নাই এইটো অলপ ফটাফট হৈ যায় গোল কৰাৰ কোনো দৰকাৰ নাই পকৰীৰ ষ্টাইলতো এইদৰে বৰাকেইটা আপোনালোকে বনাই ল'ব পাৰে ওপৰত এইদৰে তেল নিশ্চয় ছটিয়াই দিব তেতিয়া বৰাকেইটা সুন্দৰভাৱে ফুলে আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিয়ে কামটো কৰিব বৰাকেইটা চাৰিও সাইড ভালদৰে লুটিয়াই থাকি ৰঙচুৱা হোৱালৈ ভাজি ল'ম এয়া বৰাকেইটা হ'ব হৈছে সুন্দৰভাৱে ৰঙচুৱা হৈছে
এইকেইটা উঠাই থৈ দিম আপোনালোকে যেটো ষ্টাইল ভাল পায় সেইদৰে কৰি ল'ব এয়া বৰা কেইটা মই ভাজি পেলালো গুটেইখিনি বেটাৰ ব্যৱহাৰ কৰি এতিয়া এটা ডাঙৰ সসপেনত জুখমতে নিমখ মই সৰু চামুচেৰে আধা চামুচ নিমখ দিছো আৰু এচিকুট হিং দি দিব হিং দিয়াটো অপচনেল হয় ঘৰত আছে যদি দিব দিলে এটা সুন্দৰ টেষ্ট আৰু ফ্লেভাৰ আহে পেটৰ কাৰণেও ভাল হিং এতিয়া সসপেনটোত গুটেই কেইটা বৰা এইদৰে তিয়াই থৈ দিম আধা ঘণ্টাৰ কাৰণে এইদৰে কৰাৰ পিছত বৰা কেইটা কোমল হৈ উঠিব আৰু বহুতখিনি পানী শুহি ল'ব এতিয়া এখন প্লেট ঢাকি দিম আৰু বৰা কেইটা যাতে উঠি নাহে এই কাৰণে এটা সসপেন এইদৰে ওপৰত দি দিছো যাতে এটা ভাৰী যিকোনো ভাৰী বস্তু এটা দি দিব ওপৰত আধা ঘণ্টা পিছত মই আপোনালোকক প্লেটখন খুলি দেখাইছো এয়া চাওক বৰাবোৰ ফুলি ফুলি সাইজৰ দুগুণ হৈ উঠিছে কোমল হৈ উঠিছে এয়া চাওক এতিয়া এক্সট্ৰা পানীখিনি এইদৰে হাতেৰে চেপি পেলাই দিছো গুটেইখিনি একদম ভালকে চেপিব নালাগে অকমান এক্সট্ৰা পানীখিনি যাতে ওলাই যায় এইদৰে চেপি পেলাই গুটেই কেইটা বৰা এতিয়া মই সাৰ্ভ কৰাৰ কাৰণে ৰেডি কৰি পেলাম এয়া চাওক খুব কোমল হৈছে একদম স্পঞ্জি হৈছে মই এটা কাটি দেখাইছো আপোনালোকক খুব সুন্দৰ সফট স্পঞ্জি হৈছে দহি বৰাৰ কাৰণে একদম পাৰফেক্ট বৰা ৰেডি হৈছে আহক এতিয়া দৈৰ যোগাৰখিনি কৰি লওঁ মই আধা কিলো দৈ লৈছো আৰু ইয়াতে 2 চামুচ টেবুল স্পুনেৰে চেনি দিছো আৰু এচিকুট নিমখো দি দিছো চেনিৰ হিচাপটো আপোনালোকে মিঠা ভাল পোৱাৰ হিচাপত কম বেছি কৰি ল'ব পাৰে মই বেছি মিঠা বিচৰা নাই এতিয়া দৈখিনি খুব ভালদৰে ফেটি একদম স্মুথ কৰি ল'ব লাগিব এতিয়া মই প্লেটিং কৰিম এইদৰে প্ৰথমতে বৰা কেইটা প্লেটত দি দিব মই দেখুৱাৰ দৰে কামটো কৰিব প্ৰিয় দৰ্শক একেবাৰে হোটেল বা ৰেষ্টুৰেণ্টত দহি বৰা খোৱাৰ দৰে লাগিব আপোনালোকক আৰু ইয়াৰে ওপৰত মই দৈ দি দিম দৈৰ কোৱালিটিটো আপোনালোকে যিমান ভাল ল'ব দহি বৰা খাই সিমান সোৱাদ পাব বৰা কেইটা একেবাৰে নেদেখা কৰি দিম ঢাকি দিম দৈখিনিৰে খুব সুন্দৰ দেখা হৈছে নহয় জানো প্ৰিয় দৰ্শক এয়া দৈ দি দিছো সৰহকৈ আৰু ইয়াৰে ওপৰত মই এয়া তেতেলীৰ সস ব্যৱহাৰ কৰিছো তেতেলীৰ সস দিয়াটো অপচনেল হয় আপোনালোকে খাই ভাল পাই যদি নিশ্চয় ব্যৱহাৰ কৰিব আৰু এয়া অকমান শুকান জলকীয়াৰ গুৰিও ইয়াতে দিম দেখাত ধুনীয়া লাগিব আৰু টেষ্টটো বৰ বঢ়িয়া লাগে আৰু মেইন ইনগ্ৰেডিয়েন্টটো হৈছে এয়া হল ৰোস্টেড জিৰা পাউডাৰ এইটো নিশ্চয় দিব এইটো অপচনেল নহয় এইটো খুবেই দৰকাৰী আৰু এয়া চাট মছলা আৰু ৰোস্টেড জিৰা পাউডাৰ নিশ্চয় দিব দহি বৰাত খাই ভাল পাব তাৱাখনত অকমান জিৰা কেইটা ভাজি লৈ 1 মিনিটৰ কাৰণে গুৰি বনাই ললে হৈ যাব ৰোস্টেড জিৰা পাউডাৰ ৰেডি হৈ যাব এয়া আপোনালোকৰ কাৰণে ঠাণ্ডা ঠাণ্ডা দহি বৰা মই আপোনালোকক পৰিবেশন কৰি দেখাইছো দৈ নিশ্চয় ফ্ৰিজত থৈ আপোনালোকে ব্যৱহাৰ কৰিব তেতিয়া এই ডিশটো খাই বেছি ভাল পাব আৰু দৈ যদি ঠাণ্ডা নহয় তেতিয়া হলে এই দৰে বনাই পেলাই আধা ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিব আৰু ঠাণ্ডা হোৱাৰ পিছত পৰিবেশন কৰিব আশা ৰাখিছো আজি ৰেচিপিটো চাই আপোনালোকে অতি সোনকালে দহি বৰা বনাই খাব খাই কেনেকুৱা পালে কমেন্ট এটা কৰি জানিবলৈ নিশ্চয় দিব ৰেচিপিটো ভাল পাইছে যদি লাইক আৰু শেয়াৰ কৰিবলৈ নাপাহৰে যেন আজি সময় উলিয়াই মোৰ ৰেচিপিটো চালে বহুত বহুত ধন্যবাদ পুনৰ লগ পাম অতি সোনকালে